Hello, welcome back to my channel. So আজি মই বনাই আছোঁ mandala art আৰু সেই mandala artটো মই বনাই আছোঁ আমাৰ খালি এটা হেণ্ড ৱাশ্বাৰ বটলত আৰু তাৰ কাৰণে মই লৈছোঁ কিছুমান ফেব্ৰিক পেইণ্টছ তাৰপাছত আৰু ব্ৰাছ লৈছোঁ আৰু টুথপিক নহ'লে মই ধূপৰ কাঠি ইউজ কৰিছোঁ আৰু ইয়াৰবাডছ ফাৰ্ষ্ট অফ অল মই গোটেই খালী হেণ্ড ৱাছটো মই ব্লু কালাৰ দি পেইণ্ট কৰি লৈছোঁ তাৰপাছত মই mandala আৰ্টটো মই ষ্টাৰ্ট কৰিছোঁ মই mandala আৰ্টটো আঁকিবলৈ মই কিছুমান কালাৰ লৈছোঁ ফেব্ৰিক কালাৰ ফৰ এন এক্সাম্পল গ্ৰীণ পাৰ্পল ডাৰ্ক ব্লু অৰেঞ্জ আৰু ৰেডটো মই চেণ্টাৰৰ পৰা ষ্টাৰ্ট কৰিছোঁ আপোনালোকে বেলেগ ধৰণৰ কালাৰ ল'ব পাৰে এনেকুৱা নহয় কি এইকেইটা কালাৰ ল'ব লাগে বেলেগ কালাৰ্ছো আপোনালোকে ইউজ কৰিব পাৰে সেইটো আপোনালোকৰ ওপৰত ডিপেণ্ড কৰে কি কালাৰ ইউজ কৰে আপোনালোকে ভিডিঅ'টো ষ্টাৰ্টিঙৰ পৰা এণ্ডলৈকে চাব যাতে mandala আৰ্টটো কেনেকৈ কৰিছোঁ কেনেকৈ নাই কৰা সেইটো ভালকৈ চাব পাৰে চ' একো কাটি নকৰাকৈ ধুনীয়াকৈ ষ্টাৰ্টিং টু এণ্ড চাই দিব একেবাৰে ডাঙৰ ডটছৰ কাৰণে মই ইউজ কৰিছোঁ ইয়াৰবাডছ চাব পাৰিছে যেনেকৈ ফৰ এন এক্সাম্পল চেণ্টাৰৰ কাৰণে মই ইয়াৰবাডেই ইউজ কৰিছোঁ বাট অলপমান হেভিলি মই পেইণ্টটো লগাই লওঁ তাৰপিছত মই তাত এটেচ কৰোঁ কালাৰটো আৰু অকণমান সৰু হ'লে মই তাৰ যোনটো কটন আছে লাগি আছে ইয়াৰবাডছত তাৰ কটনটো অলপমান আঁতৰাই কিনে ইউজ কৰিছোঁ আৰু চবতকৈ সৰুটো মই ইউজ কৰিছোঁ ধূপৰ কাঠিটো ফাৰ্ষ্ট কালাৰ মই ইউজ কৰিলোঁ ৰেড আৰু ৰেডৰ কাষত সৰু সৰু ডটছ ইউজ কৰিছিলোঁ সেইটো ৰেড কালাৰ দি ইউজ কৰিছোঁ তাৰ নেক্সট ইউজ কৰিছিলোঁ মই গ্ৰীণ কালাৰ নেক্সট পাৰ্পল নেক্সট এতিয়া ডাৰ্ক ব্লুটো লগাই শেষ হৈ গৈছে এতিয়া কৰ্নাৰত মই সৰুকৈ ডটছ দিম আৰু সেই ডটছখিনি মই অৰেঞ্জ কালাৰ দি ইউজ কৰিম
এতিয়া সৰু সৰু ডটছখিনি দি শেষ হোৱাৰ পাছত তাৰ ওপৰত মই দিলোঁ এইটো ইয়াৰবাড ইউজ কৰিছিলোঁ, সেইটো অৰেঞ্জ ডটেই ইউজ কৰিছোঁ, বাট ডাঙৰকৈ ডটছ দিছোঁ। আৰু আপোনালোকে ব্ৰাছ ইউজ কৰিব পাৰে। তে ব্ৰাছেদি আপোনালোকে ভিতৰটো অলপমান নিজে ঠিক কৰি ল'ব পাৰে। এতিয়া মই এই অৰেঞ্জ ডাঙৰ ডাঙৰ ডটছৰ কাষৰ বাউণ্ডেৰীবিলাক মই গ্ৰীনেদি সৰু সৰু ডটছ বনাই দিম। অৰেঞ্জ আৰু গ্ৰীণ ডটছখিনি দিয়া হৈ গ'ল। এতিয়া মই এইটো লাষ্ট ৰাউণ্ড হয়, যেনেকৈ মই চেণ্টাৰত ৰেড কালাৰ ডটেদি ষ্টাৰ্ট কৰিছিলোঁ, এতিয়া মই এণ্ডিঙো ৰেড কালাৰ ৰাউণ্ডেদিয়ে এণ্ড কৰিম। ডাঙৰ ডাঙৰকৈ দিছোঁ ডটছখিনি লাষ্টৰ ৰাউণ্ডটো, আৰু তাৰ কৰ্নাৰত মই ইউজ কৰিছোঁ পাৰ্পল কালাৰ। এয়া শেষ হৈ গৈছে মোৰ মাণ্ডালা আৰ্ট কৰা। এইটোৱে হ'ল মোৰ মাণ্ডালা আৰ্ট ইন মাই হেণ্ড ৱাছ বটল।